নমস্কার, মোৰ ইউটিউব চেনেল দেৱজিৰ গগৈ ডিজি ষ্টাৰৰ আন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টোত মই অংকন কৰিব লৈছোঁ জনপ্ৰিয় গায়ক মন্তুমণি শইকীয়াৰ এখনি ছবি। ছবিখনি অংকন কৰা কেইটামান দৃশ্য আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিব বিচাৰিছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই সকলোৱে ভাল পাব। ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টোত যিসকল নতুন প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। তেতিয়াহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। Thank you.
you.